জন্ম ললে মৃত্যু আছে, কিবা এটা সৃষ্টি হলে তাৰ বিনাশ আছে, হয় না? নমস্কাৰ সন্মানীয় দৰ্শক শ্ৰোতাসকল, পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হঠাতে এজন বয়োজ্যেষ্ঠ অথচ ষাঠি ঊৰ্ধৰ ককাক লগ পালোঁ। এই ককাৰ লগত কেইপদমান আমাৰ যি পুৰণি সম্পদ বুলিয়ে কৈছোঁ বাদ্য দেখিলোঁ, আৰু বাদ্যসমূহ আপোনালোকৰ লগত চিনাকি কৰাই দিব বিচাৰিম, আৰু বাদ্যসমূহ কেনেকৈ সংগত কৰে। ককাৰ লগত কথা বাৰ্তা হওঁতে ভিডিঅ'টো নবনোৱাৰ আগমুহূৰ্তত তেখেতে কৈছে যে দুই এটা দিহানামো গায়, লোকগীত গায়। তাৰ বিষয়ে তেখেতৰ পৰা শুনিম, পৰিৱেশন কৰাম তেখেতক। প্ৰথমেই তেখেতৰ লগত চিনাকি কৰাব দিছোঁ। ককা, আপোনাক নমস্কাৰ জনাইছোঁ। কি আছিলে নামটো আপোনাৰ? ৰূপেশ্বৰ শইকীয়া। কোন ঠাইত ঘৰ? মাটিখোলাত। কিমান হ'ল ঘৰ? বয়স কিমান হ'ল? 70 বছৰ বয়স। 70 বছৰ বয়স হয় নেকি? এতিয়া যে এইবোৰ লৈ ফুৰিছে আপুনি, হয়নে নহয়? কিনো এইটোৰ নাম কি? কৰিতাল। সন্মানীয় দৰ্শক শ্ৰোতাসকল, আমি বিভিন্ন অনুষ্ঠানত, সংগীতানুষ্ঠানেই হওক বা বাদ্যযন্ত্ৰ সংগত কৰোঁতে বিভিন্ন আমি তাল দেখিছোঁ, বা আমাৰ যি ধৰ্মীয় নাম প্ৰসংগ কৰোঁতেও আমি তাল দেখিছোঁ। বৰতাল বা ভোৰতাল বুলি কয়, বা বিহুত যিসমূহ তাল বজায় খুটিতাল বুলি কয়, তেনেকৈ আমি তালৰ সমূহ দেখিছোঁ বা আপোনালোকে চিনি পায়। কিন্তু আজি ককাৰ হাতত এয়া অন্য এবিধ তাল দেখিলোঁ, এয়া বোলে কৰিতাল। প্ৰকৃততে এইটো কি কৰিতাল? এই বস্তুটো কৰি নেকি? এইটো বৰ কৰি হয়। এই বৰ কৰিয়ে এই লাখুটিডাল লাখুটিডালত মাত দিয়ে, সেইবাবে হয়তো নামটো কৰিতাল হ'ল। এইটো আপুনি লোকগীত গাওঁতে, বৰগীত গাওঁতে তাল মান ৰাখিবলৈ বজায় নেকি? অকণমান গাই শুনাওকচোন আপুনি। বহুত দীঘলকৈ নালাগে, চুটিকৈ গাই শুনাওক। জয় গুৰু শংকৰ হবে গুণাকৰ, ককাৰ অকণমান ভুল হৈছে। যা কেৰি নাহিকে উপাম। এতিয়া যে এই কৰিতাল বুলি ক'লে, এই কৰিতালটো আৰু কি গান গাওঁতে বা নাম গাওঁতে কি গানত তালটো লয়? এই কৰিতালটো লোকগীতত লয়। এই অন্যান্য যিসকল আমাৰ গীতিকাৰ আছে বা শিল্পী আছে, গায়ক আছে, সেই গায়কসকলে এই কৰিতালটো ব্যৱহাৰ নকৰে নেকি? তেখেতসকলে এই বস্তুটো প্ৰকৃততে আমাৰ আগৰ পৰাই আছে, অতীজৰ পৰাই আছে। তক্ষ যজ্ঞৰ সময়ৰ পৰাই, বৈদিক যুগৰ পৰা আছে কৰিতাল। মানে সেইজন যিজনে বজা আছিলে তক্ষ যজ্ঞত, সেইজনে যেনেকে মানে মাৰি পেলালে প্ৰিয়ভদ্ৰ। এই শিৱৰ জটাৰ পৰা ওলাইছিলে সেইজন বীৰ। শিৱৰ জটাৰ পৰা এই যজ্ঞত মানে সেই ওচৰতে বজাই আছিলে, বজাই থাকোঁতে মানে মানুহজন মাৰি পেলালে। এই বাদ্যভাগ কৰিতালটো আমাৰ হিন্দু শাস্ত্ৰত যিসমূহ আছে, শিৱপুৰাণেই হওক বা দক্ষ যজ্ঞ সতীৰ প্ৰাণ ত্যাগ, সেই ভাওখনত আমি অভিনীত কৰিলে, প্ৰত্যক্ষ কৰিলে, দৰ্শন কৰিলে আমি পাওঁ কথাটো। তাৰ পৰাই এই বস্তুটো আছে, সেই সময়ৰ পৰা, বৈদিক যুগৰ পৰা বুলি ক'ব লাগিব, নে সত্য যুগৰ পৰা? শিৱৰ যুগৰ পৰা, সত্য যুগৰ পৰাই, তেতিয়াৰ পৰাই আছে। বৰ্তমান সময়তহে অকণমান প্ৰচলনটো কমি গৈছে। আপুনি এই তালটো কেতিয়াৰ পৰা বজায়? মই সেইবোৰ বস্তু বজাবলৈ লৈছোঁ আজি 17 বছৰ হৈছে। এই তাল ভাগ বজোৱা 17 বছৰ হৈছে। আপুনি বিভিন্ন ঠাইত মঞ্চত পৰিৱেশন কৰিছে নেকি? কৰি ফুৰিছে। তাৰ লগত এইটো দেখিছোঁ, এইটো কি হয়? এইটো ঘনজৰী। এইটো মানে ঘনজৰী নে খনজৰী? ঘনজৰী খনজৰী বুলিহে আছে নে ঘনজৰী? খনজৰী বুলি কয়। খনজৰী, তাকে ককাৰ ভুল হৈছে। খনজৰীটো বা আমি ক'ৰবাত বা দৰ্শক শ্ৰোতাসকলে নিশ্চয় কেতিয়াবা প্ৰত্যক্ষ কৰিছে। হয়, কিন্তু এইটো সৰস্বতীয়ে বেহেলা, ৰখীয়ে এই বাদ্য বজাইছিলে।
খঞ্জৰীটো লক্ষীৰ বাদ্য অধিষ্ঠাত্ৰী দেৱী লক্ষী এই আইদেৱৰ বাদ্য। পূৰ্বতে দুইটা বাদ্যই আছিলে বুলি ক'ব পাৰি, কিন্তু বৰ্তমান সময়তহে পৰিৱেশন নকৰাৰ খাতিৰত বা অৱহেলাৰ খাতিৰত বা বিভিন্ন কাৰণত আমাৰ সমাজৰ পৰা এই বাদ্যকেইটা অকণমান লুপ্তপ্ৰায় হৈছে। আপুনি আৰু কি লগত জড়িত? আৰু এনেকুৱা বিশেষ কিবাৰ লগত জড়িত নেকি? জড়িত আছিলে, সেইবোৰ এৰিলোঁ। নেগেৰা বজাওঁ নহয়, নেগেৰা বজাওঁ, খোল বজাওঁ হ'লে, ঢোল বজাওঁ হ'লে। আপুনি তাৰমানে ভালে কেইবিধ বাদ্য এতিয়া চব মানে বাদ দিয়া হ'লে, এতিয়া হাতত নহা হৈছে। এই খোল বজাওঁ গাওঁ হ'লে, কিন্তু এতিয়া মানে মানুহবোৰৰ বৰ মৰম চেনেহবোৰ কমিব। মানুহৰ বয়স হ'লে মানুহৰ মৰম চেনেহ কমি গ'লে নহ'ব নহয়, বয়স যিমানে হ'ব বাকীসকলৰ মৰমটো বাঢ়িহে যাব লাগিব। কিন্তু নাই, এতিয়া নাহে নহয়। গান গাবলৈ দুজন মানুহে গান গায়, হয়, সেই তেনেকুৱা ভুল। সেইকাৰণে মই গান বাদ দিলোঁ। ধুনীয়া বেজ হ'ব লাগিব, তেতিয়া নহ'লে মাৰি পেলাব। বৰ ডেকা যাৰ লগতে আছে, মোৰ বৰ ডেকা ভিনদেউ হয়, মৰিলে তেওঁ। বৰ ডেকা সীমাতি। আপুনি ঢোলো বজায়, খোলো বজায়, কৰিতাল বজায়, নাগাৰা বজায়, তাৰ লগতে খঞ্জৰী আমাক বজাই দেখুৱালে। খঞ্জৰীটো অকণমান বজাই দেখুৱাওকচোন, অকণমান তাল এটা সুৰ এটা ল'লে। গান এটাকে গাই দিছোঁ দেই। চমুকৈ গাওক। উৰি যায়, উৰি যায়, উৰি যায়, উৰি যায়, উৰি উৰি যায়, উৰি উৰি যায়, ৰঙালীলা পখিলী ফুল মধু বিচাৰি, গছে বনে সেউজীয়া দূৰণিলৈ উৰি উৰি যায়, উৰি যায়, উৰি যায়, উৰি যায়। ফুল মই ভাল পাওঁ, বনে বনে ফুৰি চাওঁ, ফুল মই ভাল পাওঁ, বনে বনে ফুৰি চাওঁ, পিয়াহত খাওঁ মই পৰ্বত নিজৰা পানী, পৰ্বত নিজৰা পানী, উৰি যায়, উৰি যায়, উৰি যায়, উৰি উৰি যায়, উৰি উৰি যায়, উৰি উৰি যায়। চুটি গাবলৈ এই ককাক ধন্যবাদ জনাইছোঁ। ককাই খঞ্জৰীটোৰ লগত সংগত কৰি হয়তো নিজে ৰচনা কৰা, আপুনি নিজে লিখা গান চাগে, নিজে ভাবি গোৱা হয়, খঞ্জৰীটোৰ লগত মিলাবৰ কাৰণে এটি সুন্দৰ গানৰ কলি আমাক গাই শুনালে। আমি আশা কৰিম বা কনিষ্ঠসকলে প্ৰত্যেকেই জ্যেষ্ঠসকলক আশা কৰে, সাধাৰণতে আমি কৰিছোঁ যে আপুনি 40 বছৰ জীয়াই থাকক। বৰ্তমান 70 বছৰ হৈছে, 40 বছৰ হ'বলৈ হ'লে আৰু 50 বছৰ জীয়াই থাকিব লাগিব। নহয়তো হাঁহি উঠা কথা নহয়। মানুহৰ আপোনাৰ সৰ্বনাশ কেনেকৈ হ'ব? মানুহটো 120 বছৰ আয়ুস, পৰমায়ুস 120 বছৰ। আমি এতিয়া কমাইছোঁ, আমি নিজে মনতহে কমাইছোঁ, হয় নহয়? 120 বছৰ বয়স, 40 বছৰ মই কম দিয়া নাই আপোনাক। আমি আশা কৰিছোঁ 40 বছৰ জীয়াই থাকক, সুস্বাস্থ্য থাকক, তাৰে কামনা কৰিছোঁ। ধন্যবাদ। যিটো সমস্যা আহিলে কলিযুগ, হয়, এই যেন গুচি যাম সংসাৰ পৰা হাত আৰু ক'লৈ যাব? ক'লৈ যাব? তেওঁ য'লৈ নিব যাব পাৰিম, তেওঁ নিলে যাব পাৰিম, নহ'লে নোৱাৰিম। মোৰ ল'ৰাটোকে এটা লাগিব মানে। নহয়, সেইটোৱে জন্ম ল'লে মৃত্যু আছেই। সেইদে বুলি আমি আৰু পটকৈ গুচি যোৱাটো চিন্তা কৰিলেতো নহ'ব, হয় নহয়? জীৱনৰ কামবিলাক কৰি যাব লাগিব। আপুনিতো নাই কৰা বুলি কোৱা নাই, কৰিছে, যথেষ্ট কৰিছে। আপুনি জীৱনৰ জোখাৰে, বৰ্তমানৰ বয়সৰ জোখাৰে যথেষ্টখিনি কৰিছে বুলি ভাবিছোঁ। আমি কৰিছোঁ, এতিয়া বহুত কৰিলোঁ বুলি ভাবিছোঁ। আৰু কৰিব লাগিব, সমাজো বহুত দেখিলোঁ। আৰু কৰিব লাগিব। আমাৰ যিসকল নতুন আহি আছে, নাতি, আপোনাৰ নাতি আছে নহয়? কেইজন আছে নাতি? নাতি মোৰ এতিয়া 6জন আছে। 6জন নাতিৰ কাৰণে কিবা এটা কৰিব লাগিব, কিবা এটাতো দি থৈ যাব লাগিব। ধন টকা পইচা মাটি সম্পত্তিৰ কথা কোৱা নাই, অন্য কিবা এটাতো দি থৈ যাব লাগিব, হয় নহয়?
সেই কথাটোৱে আচলতে ঘৰটো মইতো লৈ যাবলৈ নহয় এইকেইটা বস্তু মইতো লৈ যাব নোৱাৰোঁ ধন টকা পইচা মই লৈ যাব নোৱাৰোঁ নিশ্চয় এই সন্মানটো লৈ যাব নোৱাৰোঁ নিশ্চয় ৰাইজৰ মই সেইটো কাৰণে মই মানে প্ৰধান আশা একদম ডাঙৰ আশা যে নাতিবোৰে যে চিনি পাব ক'বলৈ হ'ব সেইটোৱে আপুনি যিকেইটা বাদ্য ধৰি ৰাখিছে সেই বাদ্যকেইটা পূৰ্বতে আছিলেই বৰ্তমান হেৰাই গৈছে অৱহেলাৰ খাতিৰত বা অন্যান্য বাদ্যসংগত কৰিব নজনাৰ ক্ষেত্ৰত বিভিন্ন কাৰণত হেৰাই গৈছে আপোনাৰ দ্বাৰা আমি আজি ময়ো প্ৰথম দেখিছোঁ এই কৰিটো এই খঞ্জুৰিটো বাৰু দেখিছোঁ এই কৰিতালটো আজি প্ৰথম দেখিছোঁ এইটো মূলতঃ এইটো হ'ল এটা কৰিটো সাধাৰণতে সৰু থাকে এইটো বৰ কৰি বুলি কৈছে প্ৰথম দেখিছোঁ আপোনাৰ যোগেই চিনি পালোঁ সেইকাৰণে ধন্যবাদ থাকিল আৰু নতুন প্ৰজন্ময়ো এই বাদ্য দুবিধৰ লগত চিনাকি কৰাই দিব পাৰিছোঁ বুলি ভাবিছোঁ চাগে আৰু চিনাকি কৰাই দিয়াৰ কাৰণে নিশ্চয় কিছু ভাল পাইছে বুলি ভাবিছোঁ আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ।